নমস্কাৰ আজি মানে টকলাংছো যাম ভাবিছোঁ তাত ৱাটাৰফলত তাকে বতৰটো বৰ গৰম সেইটো কাৰণে ফেমিলি গোটেই যাব ওলাইছে আমাৰ নাংচুকিটা আৰু লগতে মোৰ ঘৰ মানুহটো এতিয়া ওলাই যাম তাতে আপোনালোকে চাব তাত দেখাবলৈ চেষ্টা কৰিম আগতো এবাৰ গৈছিলোঁ মই এতিয়া বহুত দিন হ'ল যোৱা নাই এতিয়া ধৰ 2 বছৰ নিচিনা হ'ল আৰু যোৱা নাই আজি আকৌ যাব ওলাইছোঁ তাকে ভিডিঅ'টো চাই থাকিব এতিয়া ওলাই ল'ম আগত এয়া কাপোৰ লৈ লৈছোঁ ইয়াতে কাপোৰ লৈ লৈছোঁ এযোৰ কাপোৰ পিন্ধি যাম এযোৰটো ধৰ লৈ যাম তাত মানে গা পা ধুই আৰু ঘূৰি আহোঁতে পিন্ধিব লাগিব তাকে সেইটো কাৰণে এতিয়া এইপিনি ৰেডি হৈ আছে আমাৰ হেতি কি কৰি আছে বা ৰেডি হ'ল জলদি ওলা ৰেডি হ'লোঁ যাবলৈ ৰাস্তাত নেদেখাওঁ আৰু তাত গৈ পাই ভিডিঅ'টো দেখাম পানীটো বহুত বাঢ়িছে দেই টকলাংছোতো আহি পালোঁ এতিয়া তাকে ওচৰত গৈ পোৱা নাই ৱাটাৰফল ওচৰত এতিয়া গৈ আছোঁ একদম পানীটো বাঢ়ি গ'ল ৰাস্তা অসুবিধা সেইকাৰণে খোজকাঢ়ি যাব লাগিব এইখিনি চব ৰাস্তা ন আহ ইছ ইমান পানী বোকা 1 কিলোমিটাৰমান যাব লাগিব হ'ব ইয়াৰ পৰা কি হ'ল এতিয়া এইটো ৰাস্তাটো এতিয়া আমি ৰাস্তাত গৈ আছোঁ এতিয়া খোজকাঢ়ি যাব লাগিব 1 কিলোমিটাৰমান তাত ৱাটাৰফল পাহাৰ গুৰিত এইটো পাহাৰটো চব আজি পানীটো বেছি হৈ গ'ল হা পানীটো বেছি হৈ গ'ল আজি উপায় নাই আৰু আহিলোঁ আৰু আহি চাব লাগিব এই বোকাই বোকা তাত গৈ বহুত ভাগৰ লাগি গ'ল গাইছ ভিডিঅ'টো চাব তাকে ভাল পালে লাইক এটা কৰি দিব আৰু কোনোবা ফ্ৰেণ্ড যদি নতুনকৈ চেনেলত আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব এতিয়া চাওক এইপিনি কি কয় এইপিনি খেতি আছে এইপিনি মানুহ ঘৰ এইটো বেনাৰ এটা লেখা আছে তাত টকলাংছো ইমান টাইম লাগিছে না জংঘল কেনেকা লাগিছে আহিবলৈ ভাল লাগিছে এইটো ইয়াতে গা ধো চাবি দেই বোকা তো গেট এই গেটটো ইয়াতে আছে দেখোন এইটো বেনাৰ ইয়াত দিয়া আছে वेलकम टू टोकोलांगसो वाटरफॉल टूरिस्ट पिकनिक स्पॉट এইপিনিও গাঁও আছে এইপিনি কি গাঁও সেইটোতো নাজানো গৈ পোৱা নাই এতিয়া আমি কোন পিনি যাব লাগিব এইটো সাইডে হবে এইটো সাইড হ'ব গেটটো ইয়াত আছে তাকে এইটো সাইডে যাব লাগিব কিলোমিটাৰমানটো আহিলোঁ আৰু বেছি দূৰ নাই আৰু একদম বেয়া দিনত আহিলোঁ তাকে আজি ৰাতিপুৱাই বৰষুণটো দি দিলে প্ৰগ্ৰেমটোতো যোৱাকালি বনালোঁ এতিয়া আকৌ নাহিলেও নহয়
পোৱালিটো আকৌ দিগদাৰ দি আছে। তাকে হ'লেও বৰষুণ দিয়াৰ পাছতো আৰু ওলাই আহিলোঁ আৰু এই পিনি ঘৰ, এইটো ঘৰ বাৰী। অঁ চেণ্ডেলটো লৈ ল। সেইকাৰণে চেণ্ডেল ল। বেছি দূৰ নাই আৰু বহুত কষ্ট। ক'ত গৰমৰ কাৰণে আহিছোঁ গা ধুবলৈ, ওলোটা গৰম। আকৌ এতিয়া গা ধুই কি লাভ হ'ব তাত, আকৌ গৰমত যাবই লাগিব, একো লাভ নহ'ব আৰু। এইখিনি চাওক একদম ইমান ডেভেলপ হোৱা নাই ৰাস্তাটো। ইমান দূৰ দূৰণিৰ পৰা মানুহ আহে, তাকে ডেভেলপটো অলপ হ'ব লাগিছিলে। এতিয়া পপুলাৰ হোৱাটো হ'ল 2 বছৰমানটো হ'ল হপায়, তাকে ডেভেলপটো এতিয়াও হোৱা নাই। ৰাস্তাৰ অৱস্থা বেয়া, এইবোৰ পানী, এইটো চাওক পানী, এইপিনি জংঘল, এইপিনি পোৱালিটো, এই উপায় নাই, এইটো পোৱালিটোৰ কাৰণে আহিব লগা হ'ল। এইটো মাকেতো কেকাই কেকাই আহি আছে। বল। পানী পানী হৈ গৈছে, বৰষুণ দিয়াৰ কাৰণে পানী পানী হৈ গৈছে। পানী পানী, মাছে ধৰিব পাৰিব দেখোন ইয়াতে। এই পানী, বানপানী, কি হ'ব? পানী, মাছ ওলাব ইয়াতে, মাছ ওলাব। এই বহিছিলোঁ দে, পিছল আছে। তেৰিকা, চেণ্ডেলটো হাতত লৈ লৈছোঁ আৰু এতিয়া উপায় নাই, চেণ্ডেল পিন্ধিব নোৱাৰে। ইমান কষ্টকে এইপিনি মানুহ ঘৰো আছে। এইটো গাঁও, পাহাৰ, এইপিনে পাহাৰ, ঘৰ মাজে মাজে আছে, দূৰ দূৰ বহুত গেপত আছে। এই টকলাংছ ৱাটাৰফলটো কাৰ্বি আংলঙত হয়। মানে আমাৰ আহোঁতে নেশ্যনেল হাইৱে কি কয়, আমাৰ বালিপাথাৰ বজাৰ পিনেদি ফালি আহিব লাগিব, এই কি কয় কাৰ্বি ছাইডে। তাকে ভিতৰ আহিব লাগিব, ৰাস্তাটো বহুত বেয়া। এতিয়া আহিম ক'লেও মানে অসুবিধা আছে। যেনে তেনে আহিলোঁ, মইতো 2 বছৰ হ'ল অহা নাই, আজি আহিছোঁ। তাকে আজি আহি পাই গৈছোঁ আৰু নেক্সট টাইমটো আহিব নোৱাৰিম আৰু। তাকে এতিয়া চাওঁ কি হয়। এতিয়া মেইন জেগাত গৈয়ে পোৱা নাই, ঘামি চিমি চেচ। চাওঁ কি হয়, চাই থাকক আপোনালোকে ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব নাপাহৰিব ফ্ৰেণ্ড। তাকে বহুত কষ্ট হৈছে আহিবলৈ ইয়াত। তাকে মই ইমান ভালকৈতো অসমীয়াটো ইমান স্পষ্ট নহয়, হ'লেও কৈছোঁ আৰু যিমানটো জানো। তাকে আহক, এতিয়া আমি তাত গৈ লওঁ, তাৰপাছত দেখাম তাত কেনেকুৱা কি পানী অৱস্থা। এতিয়া আহি পালোঁ, পানীটো বাঢ়িছে, পানী চাওক, পানীটো একদম ঘুগুলা আহিছে। ওপৰত কি অৱস্থা, ওপৰত গৈ চাম, চাই থাকক আপোনালোকে। আকৌ জলদি, বেছি বাঢ়ি গ'ল নহয়।
अरे देखी ना ऊपर में पगला। बेटा दे कहाँ दे दे केनेका पानी गिरिছে চা ভাই ঢাইটো দেখিছ ভাবি নাযাবি সেইপিনে এইটো চব পানীটো বেছি হৈ গ'ল হয় ওপৰত ওপৰ উঠিব লাগিব মেইন জেগাটো বৰষুণটো দিয়াৰ কাৰণে পানীটো বেছি হৈ গ'ল যিটো ভাবিছিলোঁ সেইটো নহ'ল আৰু এই ইমান পানী গিৰিছে বাপৰে বাপ এইটো দেখিছ দেখিলি কিন্তু তাত ডেঞ্জাৰ তাত যাব নোৱাৰে ডেঞ্জাৰ আছে এইটো জেগাটো চাবি আকৌ জানো লাহে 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 দেই ডেঞ্জাৰ জেগাটো চব আপোনালোকক দেখাবলৈ চেষ্টা কৰিম ৱাটাৰফল পিকচাৰটো হয় ন লৈ লয় লৈ লয় আসক চাইহে ঐ নাও পাই বহুত পানী সুত না সেইপিনে যাব নোৱাৰে আৰু নালাগে আৰু যাবলৈ সেইটো পিকচাৰ নাহিবি আৰু নাহিবি আৰু নোৱাৰে আৰু যাবলৈ ৰচোন মই ফটোটোহে তুলি নাহিবি দেই পানী বহুত বাঢ়িছে দেই ওচৰ যাবলৈ নোৱাৰে এইটো চব ৱাটাৰফলটো পানীটো বহুত বাঢ়িছে ওচৰত যাবলৈ ডেঞ্জাৰ তাকে এতিয়া যাব নোৱাৰি মোৰ ওচৰত গৈ দেখাব নোৱাৰি ইয়াৰ পৰা ঘূৰিব লাগিব ওচৰত যাব নোৱাৰে বল নোৱাৰে আৰু তাত যাবলৈ নোৱাৰে আৰু হয় তাতে আকৌ জেগাটো মেইন হেৰি কিবা আছে বৰল নোৱাৰে আৰু যাব মন নাযাওঁ চায়া চায়া জেগাটো গৈ আহিলোঁ তাকে ইমান সুবিধা নহ'ল বৰষুণটো দিয়াৰ বাবে তাকে কি কৰিম এতিয়া ঘৰ গৈ দিব আৰু গাইছ আজি আহিলোঁ টকলাংছো ৱাটাৰফল চাবলৈ আহাটো ভালে লাগিলে কিন্তু মানে বৰষুণটো বেছি দিয়াৰ কাৰণে গাটো ধুব নোৱাৰিলোঁ সেইটোৱে দুখ হ'ল তাকে এতিয়া গা নোধোৱাকৈ এনেকৈ খুন্দা ঘূৰি গৈছোঁ দুখৰ কথা
এইপিনে পোৱালিটো গা ধুম কয় কাপোৰ চাপোৰ ৰেডি কৰি আহিছে, কিন্তু গা ধুব নাপালে। পানী মানে ভয়ংকৰ পানী বাঢ়িছে। তাকে চাই পেলাই এতিয়া ঘূৰি গৈছোঁ আৰু চালোঁ, ভাল লাগিলে চাই। আৰু পানীটো মই এনেকুৱা ডাঙৰ পানী দেখা নাছিলোঁ, প্ৰথমবাৰ আজি দেখিলোঁ। তাকে ফ্ৰেণ্ড, ভিডিঅ'টো যদি চাই আপোনালোকক ভাল লাগিছে লাইক এটা কৰি দিব। এতিয়া ইমানতহে মোৰ ভিডিঅ'টো মই সামৰণি মাৰিছোঁ। নমস্কাৰ।